তো গাইজ কি খবৰ? তো গাইজ আজি আমি কথা পাতিম ইংলিছ মেকাৰ আৰু ডিম্পু বৰুৱাৰ বিষয়ে। তো ডিম্পু বৰুৱা আৰু ইংলিছ মেকাৰক একেলগে দেখিবলৈ পোৱা গৈছে থাইলেণ্ডত। তো আপোনালোকে হয়তো সকলোৱে গম পায় ডিম্পু বৰুৱা থাইলেণ্ডলৈ গৈছিলে আৰু থাইলেণ্ডৰ পৰা ৰিটাৰ্ণ ঘৰলৈ আহিলে। তো ডিম্পু বৰুৱা থাইলেণ্ডত যাৰ ঘৰত আছিলে অৰ্থাৎ ডিম্পিছ ব্লগ চেনেল যিটো ইউটিউব চেনেলৰ অনাৰ আছে তেখেতসকলৰ ঘৰলৈ গৈছিলে আৰু সেই একেটা সময়তে ইংলিছ মেকাৰো তেখেতসকলৰ ঘৰলৈ গৈছিলে থাইলেণ্ডৰ ঘৰলৈ। তো একেলগে ডিম্পু বৰুৱা আৰু ইংলিছ মেকাৰক একেলগে এটা ফ্ৰেমত দেখিবলৈ পোৱা গৈছিল থাইলেণ্ডত ডিম্পিছ ব্লগৰ লাষ্ট ব্লগটোত। তো তাৰে সৰু ক্লিপ এটা আমি চাই লওঁ আহক। আৰু যদি সম্পূৰ্ণ ভিডিঅ' চাব বিচাৰে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে। আজি এয়া আমাৰ ঘৰত আলহী আৰু আলহী আপোনালোকে চিনি পাবই চবে। আমাৰ লগত আছে ইংলিছ মেকাৰ, চবেইটো চিনি পায়। আৰু তেওঁ ইয়াত আছে আৰু আমাৰ লগত আছে তেওঁ নিজৰ এটা চেনেল আছে। Watch and subscribe. Thank you. My channel name is Amar Brahma, Boro Travel Blog. Apnaloke sale hobo, sale hol. Sorry, mor okhomia okoman broken hoy like. Anyways, thank you sister. So amar logot ase ya mane Dimpu ase aro English maker rao amar da ya. Bhal lagise aji.